কেন এ মই নহয় হ্যাঁ তুমিয়া হয় ধরা কান দেবা আইও তো আজি ভিডিওটো বনাইছো আমাৰ সিনটো ভাইজান লকফা তো ই মূল লগত আছে মানে আজি এটা বৰ্তমান ৰাস্তা মাজৰ ভিডিওটো বনাইছো আজি আমাৰ বিহু ৰিহাছল একদম মানে আজি ভালকৈ ৰিহাছল হ'ব খালি পালেহি নলা আৰু প্ৰথম এজন যি ছাৰ শিকাইছিলে সেইজনে মানে অকণমান ডান্সটো শিকায় মানে তাৰপিছত বিশেষকৈ যিজন মানে ছেকেণ্ড ছাৰ হয় সেইজনে মানে আমাৰ বিহু গোটেই যিটো ফ্ৰেম হয় বিহু ফ্ৰেমটো দিব মানে আৰু যিজন মানে বামুণবাৰী হয় আমাৰ চিনি পাওঁ বা লগৰ বুলি আধাৰি ক'ব লাগিব আৰু বিশেষকৈ লগৰ নহয় মানে অকণমান ডাঙৰ আৰু যিহেতু এনেই আৰু তাৰপিছত এতিয়া আমি ওলাই আহিছোঁ মানে হেৰিয়লৈ এই তিনিআলি পিনে ওলাই আহিছোঁ তো এতিয়া ধুনীয়াকৈ ইয়াত লগ খাম গোটেইখিনি আৰু যিহেতু এতিয়া টাইম নাই হোৱা অকণমান দেৰিকৈ টাইম হ'ব টাইম হোৱাৰ লগে লগে গোটেইখিনি লগ খাম এতিয়া অলপ কথা চথা পাতি ডিছকাছ কৰিবলৈ আছে লগৰ এটা ঘৰলৈ গৈ আছোঁ মানে তো লগৰ দুঘৰত গৈ পিনি ধুনীয়াকৈ কাম চাম কৰি মেলি তাৰপিছত লেঙেৰিত অকণমান দেৰিকৈ লগ খাম গোটেই বিহুজা আজি বিহুজা মানে ফ্ৰেমটো মেইন দেখাম আপোনালোকক কেনেকৈ কি হয় বস্তুটো মেইন বিহুজা যেতিয়াকৈ আমাৰ গোটেই ৰিহাৰ্চেল কৰি পিনি গোটেইখিনি একদম কমপ্লিট হৈ যাব তেতিয়া আপোনালোকক ধুনীয়াকৈ এযোৰা একদম আমাৰ গোটেই বিহু হুঁচৰি যে ফুল্লি ধুনীয়াকৈ গোটেইযোৰাই দি দিম মানে এটা এক্সট্ৰাকৈ ভিডিঅ' বনাই পিনি মোৰ ব্লগটোত নিদিওঁ সেইটো ডাইৰেক্ট অকল এটা ব্লগ যাব এক্সট্ৰাকৈ অকল সেই ব্লগটোত অকল হুঁচৰি যোৱাহে যাব মানে যিমান মিনিট হয় তো সেইযোৰা হুঁচৰি ধুনীয়াকৈ চাব আপোনালোকে এতিয়া বৰ্তমান মিহি মিহিকৈ অলপমান আমাৰ ৰিহাৰ্চেল হোকে চাই থাকিব এতিয়া ওলাই যাওঁ অকণমান দেৰিকৈ আকৌ কথা পাতি আছোঁ এতিয়া আমি ধুনীয়াকৈ তেল চেল ভৰাই মেলি এতিয়া আমি ক'লৈ গৈ আছোঁ নেজানো এতিয়া আমি মানে অকণমান ভাড়াত আমি বুলি কৈছোঁ মানে ভাড়াটো হৈছে এই আমাৰ বিহু যোৱা আমাৰ বৃহত্তম হুঁচৰি যোৱাৰ কাৰণে এটা ঢুলীয়া নে কি কি ঢুলীয়া আছিলে নি একোৱে চিন্তা নাই আমিও চিন্তা নাই এতিয়া গৈহে আছোঁ ৰাস্তাতে এইফালে এতিয়া বালিজান ফিৰে তিনিঠেঙা আমি এতিয়া সোমাইছোঁ মানে এতিয়া যাং ল'ৰা এটাক আনিবলৈ মানে এতিয়া আমি আমাৰ বাইকত এতিয়া দুটা আহিছোঁ তাৰপিছত এতিয়া তিনিটা হ'ব এতিয়া সেইখনে পাছত এখন আহি আছে সেইটো তিনিটা তিনিটা বহি আহিছে এতিয়া আগত আমি আকৌ তিনিটা তিনিটা বহি গৈছোঁ এইখন মানে তিনিটা বহা জেগা নিব এই মাজতে এটা ভাল হৈ যাব নহ'লে পকেটত এটা ভাল হৈ যাব তেতিয়া ত' এতিয়া আহা তিনিঠেঙা গৈছোঁ তাৰপিছত এতিয়া বিহু ৰিহাৰ্চেল হ'ব মানে আজি লোকেশ্যনটো অকণমান চেঞ্জ হ'ব নেকি যদি লোকেশ্যনটো চেঞ্জ নহয় তেতিয়া তাতে লেঙেৰিতে হ'ব যদি লোকেশ্যনটো চেঞ্জ হয় তেতিয়া আমাৰ সেইফালে বজাৰ ঘৰ এটাৰ ওচৰত হ'ব মানে তাত কাৰেণ্টৰ ব্যৱস্থাটো কাৰণে অকণমান খেলিমেলি এটা হৈ আছে তাৰপিছত তাতো মুকলিও বা সেইডোখৰ জেগাত শিকিবলৈও ভাল লাগিব আৰু মানুহজনে ইমান চাই নাথাকে মানে মানুহজনে কি এনেই ভিৰ ভাবো হ'লে অকণমান খেলিমেলি এটা হয়তো যিহেতু সেইটো কাৰণে বৰ্তমান এতিয়া মানুহটোক আনিবলৈ গৈছোঁ আৰু এইফালে হুঁচৰি মানুহজনে গোট খাই ৰেডি হৈছে এতিয়া বাজিলে আপোনাৰ অ' তিনিটা বাজি গ'ল কথা এতিয়া তিনিটা বজাৰ পৰা আমাৰ শিকা কথা আছিলে মানে তো যিহেতু এতিয়া মানুহটোক আনিব গৈছোঁ দেৰিয়ে হ'ল আমাৰ টাইমো তো কিবা দি খাম আৰু এতিয়া লেঙিত গৈ পিনি তাৰপিছত তাৰ ফাইনেলি আমি তিনিটা উঠি গৈছোঁ তিনিটা গাড়ী একদম মোৰ মানে বসন্তী একদম মানে কটকটীয়া মাৰি গৈছে কটকটীয়া এইফালে পাছফালে এটা মাজত এটা মই এটা এই মাজত আছে এইটো দেখা নাই মোৰ মানে একদম হেৰি সিজি গৈছে তো এইফালে আমাৰ ইণ্ডিয়ান আৰ্মি চেলিউট এই কিবা গাইছে বেয়া হ'ল চাগে বনাই আছে তো এতিয়া আমি গৈ আছোঁ মানে বৰ্তমান বিহু ৰিহাৰ্চেলৰ কাৰণে তো পামগৈ এতিয়া আজি লোকেশ্যনটো মানে চেঞ্জ কৰা নহ'ল নেকি লেঙেৰিতে শিকা হ'ব নেকি পাছত আৰু দুটা আহি আছে মানে আজি ভিডিঅ'টো মই একো কণ্টেণ্টেই পোৱা নাই বনাবলৈ একদম মানে ইফালে বিজি থাকিছোঁ আকৌ সিফালে বিজি থাকিছোঁ তো এতিয়া ৰাস্তাত যাওঁতে এনেকৈ কথা পাতি গৈ আছোঁ আৰু হেণ্ডেল চেণ্ডেল এৰি পিনি তাৰপিছত মই মিথুন না তাৰপিছত এতিয়া হেৰি কি বাৰু অঁ এই মাথাখন আজি মোক একদম মানে ওলাই আছে নে এতিয়া গোটেই ৰাস্তা ইফালে উলিয়াইছেগৈ ইফালে উলিয়াইছেগৈ ইফালে পাছত লাষ্টত গৈ পিনি এই পাছত উঠাটো পাছত লাষ্টত গৈ পিনি লগ পাইছোঁগৈ মানে তাৰপিছত এতিয়া বিহু ৰিহাৰ্চেললৈ গৈছোঁ আমাৰ লোকেশ্যনটো চেঞ্জ নহ'ব আজি বৰ্তমানলৈকে একেডোখৰতে আছোঁ মানে গমেই পোৱা নাই আমি এতিয়ালৈকে আমাৰ ভিন্ন বজাৰখনত আমাৰ ভিন্ন বজাৰখনত ভাল হ'ব কৈছে আমাৰ ভিন্ন হাত খোৱা যায় সেইটোৱে কৈছে আৰু তো এতিয়া আমি হেৰিয়াত লোকেশ্যনত যাওঁ কিবা দিন খাই লগা তাৰপিছত ভোক লাগিছে এনেকুৱা তুমি ৰাতিপুৱাৰ পৰা একো এটা খোৱা নাই ইয়াত কিবা খাব লাগিব মই এটা বিহু মানে বিহুজাত এনেকুৱা ধৰণৰ মই বিহুজাত হেৰি নাই মানে আছোঁ মই মানে বিহু নহয় সেইটো কথা নহয় বিহুজাত মই নেনাচোঁ বিহু মানে একো নহয় তেতিয়া এনেই হেৰি কৈ আছোঁ এনেকুৱা ধেমালি কৈ থাকোঁ তাৰপিছত মই মানে মেনেজমেণ্টত আছোঁ অকণমান অকল মেনেজ চেনেজ কৰিবলৈ ক'ৰবাত কিবা কিবি কোনোবা টকা আছিলে কিবা কিবি সেইটো কৰিবলৈ আৰু কিবা কিবি মানে দৰকাৰী ক্ষেত্ৰত তাৰপিছত এই আগত ফলাফমাত আছে হেৰি কৰিলে আৰু কথা পাতিছোঁ কথাটো সেইটোৱে আৰু মই অকল মেনেজমেণ্টৰ ক্ষেত্ৰত আছোঁ মানে তো বিশেষকৈ কাৰোবাক কিবা কিবি দৰকাৰ হ'লে ক'ৰবাত মানুহ চানুহ নাই অহা বোলে গোট নাখাওঁ প্ৰপাৰ গোটেইকেইটা হ'লনে এই মাষ্টাৰ হাজে ৰাতিপুৱা আমুক উপস্থিত ৰোল নম্বৰ 2 সেইবোৰে মানে মই সেইটো জেগাতে আছোঁ মানে মানে চব ক্ষেত্ৰতে আৰু অকণমান অকণমান তো যিহেতু এতিয়া বৰ্তমান গৈ আছোঁ মোৰ মানে বিহুজাত থাকিলেও আপত্তি নাই নাথাকিলেও আপত্তি নাই মানে
মই ব্লাইণ্ডাৰ মানে ব্লাইণ্ডাৰ তো এতিয়া গৈ আছো তাত দেখামগৈ আজি কেনেকুৱা ৰিহাৰ্চল চলে আমাৰ ফ্ৰেমটো টোটেল বিহু ফ্ৰেমটো কেনেকুৱা হ'ল আমাৰ হুচৰিদা সেইটো দেখামগৈ মানে তই গোটেই ফ্ৰেমটো আজি দেখাব পাৰ ন চাই লওঁ বিশেষকৈ গৈহে দেখাব পাৰিম দেই নে কি হা হা দি দিখন দিন দিবি দেই ৰাইজে দেখি পাব আৰম্ভ কৰ পটাপট গৰুৱে খোৱা দেখা গৰুৱে খোৱা দেখা আকৌ অঁ এয়া খাবলৈ চব পাঞ্জল দা নামত নামত নহয় দোকানত দিলে মজা এটা ফেচিলিটি দিছে নাই একদম মোবাইল ইচ গৰুৱে খোৱা দেখা এয়া যি পাত মুখ মেলিছে অ' চুপটো খাই ল ধুনীয়াকৈ বিহু ৰিহাৰ্চেলত দেখামগৈ ধুনীয়াকৈ গৈ পিনি থ্ৰী গ' কেনে হা তুমিয়ে হয় তুমিয়ে হয় বিহু আখৰা চলি আছে আজি ফ্ৰেম বনা নাই বৰ্তমানলৈকে নাচনী ষ্টেপ শিকাই থকা আছে নাচনী ষ্টেপ হৈ আছে মানে বৰ্তমান চাওঁতে চাওঁতে গধূলি হ'লগৈ বুজিছেনে এতিয়া কাৰেণ্ট চাইন লগাম মই বোলো লাইটটো জ্বলাই লৈছোঁ সেইফালে পুৰা আন্ধা তো এতিয়া মই কাৰেণ্ট লগাবলৈ গৈছোঁ টেষ্টা চেষ্টা লৈ পিনে ধুনীয়াকৈ অঁ এতিয়া আমাৰ কাৰেণ্ট শিকিবলৈ আহিছোঁ মানে লগাবলৈ তো মোক দেখা নহ'ব ইয়াত দেখাব লাগিব চাৰটা চাৰটা আমাৰ মানে আজি গধূলি হেৰি কৰা হ'ব এইটো ভাল টেষ্টা নে নতুন এইটো বেয়া আন্ধাই মন্ধাই প্ৰেক্টিছ কৰিছোঁ মানে আমি ধুনীয়াকৈ এয়া পূৰা ৰিহাৰ্চেল চলি আছে এই হালা কওক ইয়াত চলি আছে আৰু দেই গোটেই এতিয়া আমি জেগাটো লোকেশ্যনটো চেঞ্জ কৰিম মানে তালৈ অকণমান টাইম আছে আৰু এতিয়া আমাৰ মানে লোকেশ্যন চেঞ্জ হৈ গ'ল এতিয়া আমাৰ অকল ল'ৰাখিনি হেৰি আছে মানে আমাৰ ফ্ৰেমটো বনিব এতিয়া ধুনীয়াকৈ তো ইয়াত আহিলে আমাৰ এতিয়া লোকেশ্যন চেঞ্জ হৈ গ'ল মানুহে ঘৰ আমাৰ এই নাচনীয়ে এজনী ঘৰৰ মুখতে বনিছে মানে এতিয়া ফ্ৰেমটো এতিয়া ধুনীয়াকৈ বনিব আমাৰ যুগলতা আহিছে ধুনীয়াকৈ ফ্ৰেমটো দেখাই দিবলৈ অকণমান এডজাষ্ট কৰি দিবলৈ অঁ ছাৰ মই মোক ৰিলচ বনাবলৈ আছে মই ব্লগ বনাই আছে মোক ৰিলচ বনাবলৈ আছে তো ইয়াতে ফ্ৰেমটো আমাৰ ধুনীয়াকৈ বনিব এতিয়া অলপ চলপ বেছিকৈ সেই দেখাই নিদিওঁ আৰু মেজি মিহি মিহিকৈ চিনেমেটিক দেখাই দিম ধুনীয়াকৈ তো তাৰপিছত গধূলি হ'লে